नमस्कार एंड वेलकम बैक टू माधुर्मास किचन। आज बनालो आलू पुरी बनाबले एकेबारे सहज है। इयात लैछो अलपमान आटा, हरु चामुचेरे अकनमान घी, अकनमान बेकिंग पाउडर, स्वाद अनुजाई निमख, अकनमान गरम मसाला, अकनमान जीरा गुड़ी आरु अकनमान जलकिया गुड़ी। एतिया आटाखिनित मय रिफाइन तेल दि ভালদৰে মিহলাই লম। প্ৰথমে চামুচেৰে মিহলাই লৈছো, তাৰ পাছত হাতেৰে ধুনিয়াকৈ মিহলাই লৈছো। এনেকৈ দেখিছেনে, এতিয়া মই বইল কৰা আলু এখন পিহনা লৈছো। পিহনাৰ সহায়েৰে আলুখিনি ইয়াত ৰুকি দিছো। এতিয়া আলুখিনিৰ হৈতে ভালদৰে মিহলাই লম। আলু দিয়াৰ পিছত বেছি পানী প্ৰয়োজন নহয়, ইয়াত খুব কমকৈ পানী দিব লাগিব। এতিয়া অলপমান পানী দি দিছোঁ, এইখিনি ভালদৰে মঠি লম। মঠি হোৱাৰ পাছত অলপ সময়ৰ বাবে ৰাখিব লাগিব, তাৰ পাছতহে বনাম। এয়া এইখিনি মঠি হৈছে। এতিয়া মই ঢাকনখন দি ৰাখিম। ইয়াত এতিয়া বনাব পৰা হৈ গ'ল। সৰু সৰু আকাৰৰ কৰি ল'ম। ইয়াত অকণমান মই ময়দা দি লৈছোঁ। মই সকলোবোৰ সৰু সৰু আকাৰৰ কৰি ল'লোঁ এইদৰে। এতিয়া অকণমান ইয়াতে মই গোল কৰি ল'ম। একেবাৰে সহজ বনাবলৈ চাওক, একদম জোখত বনাই লৈছোঁ। এনেকৈ চাৰি পাঁচটামান বেলি ল'লোঁ। এতিয়া কেৰাহীত ৰিফাইন তেল গৰম কৰি ৰাখিছোঁ, খুবেই গৰম হৈ আছে, দি দিছোঁ। খুব ধুনীয়াকৈ ফুলিলে। এতিয়া লুটিয়াই দিছোঁ, জুই একেবাৰে কম কৰি ৰাখিছোঁ, নহ'লে পুৰি যাব পাৰে। তেলখিনি ভালদৰে গৰম হৈ থাকিলে সিজিবলৈ বেছি সময় নালাগে। এনেদৰে আটাইবোৰ ভাজি ল'লোঁ। ৰঙচুৱা হোৱাৰ পিছত জুইৰ পৰা নমাই দিম। এয়া দেখিছেনে, এনেকৈ গৰমে গৰমে আলু পুৰি খাবলৈ খুবেই ভাল লাগে। আপোনালোকৰ যদি ভাল লাগিল লাইক কৰিব আৰু কমেণ্ট কৰিব, আৰু নতুন ৰেচিপিৰ সোৱাদ ল'বলৈ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আজিলৈ আহোঁ, অন্য দিনাহে এটা সুন্দৰ ৰেচিপিৰ সৈতে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।